নাওবৈচা সমষ্টিৰ ৰাইজে বানপানীৰ ক্ষতিগ্ৰস্তৰ পৰা সুৰক্ষা বিচাৰি নৈ পাৰত সাব্যস্ত কৰিলে প্ৰতিবাদ। উল্লেখযোগ্য যে নাওবৈচা সমষ্টিৰ পাভনৈপৰীয়া ৰাইজে সন্মুখীন হৈ আহিছে ব্যাপক সমস্যাৰ। পৰিতাপৰ বিষয়টো হ'ল যে বিগত দুটা বছৰে পাভনৈ মথাউৰি ভাগি যোৱাৰ ফলত এক নং ধৰ্মপুৰ, তিনি নম্বৰ ধৰ্মপুৰ, দুই নং কেহুতলী, তিনি নং ইছলামপুৰবাসীৰ ৰাইজৰ সৃষ্টি হৈছে বৃহৎ সমস্যাৰ। কেইবা শতাধিক বিঘা খেতিপথাৰ নষ্ট হোৱাৰ লগতে কেইবাবাৰো বানপানীয়ে বুৰালে অঞ্চলবাসীক, কিন্তু এই ক্ষেত্ৰত লখিমপুৰ জিলা প্ৰশাসনৰ কোনো কাণসাৰ নাই। এতিয়া সকলোৱে চৰকাৰ প্ৰশাসনে বিষয়টো গুৰুত্ব সহকাৰে বিবেচনা কৰি ভগ্ন মথাউৰি পুনৰ নিৰ্মাণ কৰি বৃহত্তৰ অঞ্চলৰ ৰাইজক বানপানীৰ পৰা সুৰক্ষা প্ৰদান কৰিবলৈ দাবী জনায়। যে যোৱা কেইবাবছৰ ধৰি আমাৰ এই ধৰ্ম এক নং ধৰ্মপুৰ, দুই নং কেহুতলী, তাৰপিছত তিনি নং ধৰ্মপুৰ, তিনি নং ইছলামপুৰ কেইবাটাও গাঁও এই পাবনদীৰ এই চেকবানটো ভাঙি যোৱাৰ ফলত এই বানত হাৰাশাস্তি হ'বলগীয়া হৈছে, বহুত ক্ষতিসাধন হৈছে আমাৰ ৰাইজৰ। গতিকে এই চেকবানটো যোৱা বছৰ ভাঙিছে, তাৰ আগতেও এবাৰ ভাঙিছিলে, তাৰপিছত পুনৰ বন্ধা হৈছিলে, আমাৰ আগৰ বিধায়কে বান্ধি দিছিলে, তাৰপিছত যোৱা বছৰ আকৌ এই চেকবানটো ভাঙি যোৱা বছৰো বানত যথেষ্ট ক্ষতিসাধন হৈছে। এইবাৰো আপোনালোকে জানে কেইদিনমান আগত আমি তাতো প্ৰতিবাদী কাৰ্যসূচী কৰিছিলোঁ। আমাৰ পি ডাব্লিউ ডিৰ ৰাস্তা তিনি ঠাইত ছিঙি নিছে, এন ডি মাথাউৰি তিনি ঠাইত ছিঙি নিছে, আৰু ৰাইজৰ এক সপ্তাহ ৰাইজৰ ঘৰত পানী, গৰু ছাগলী ৰাখিবলৈ জেগা নাই, মানুহ থাকিবলৈ সুবিধা নাই। গতিকে যথেষ্ট ক্ষতিসাধন হৈছে আমাৰ এই পাবনদীৰ চেকবানটো ভঙাৰ ফলত। নদীৰ দুয়োপাৰে মাথাউৰি আছে, মাজত 30 মিটাৰ জেগা অকল ভাঙি এই পানীটো ডাইৰেক্ট নদীৰ পানীটো ডাইৰেক্ট সোমাই আহে। অলপ বৰষুণ দিয়াৰ লগে লগে আমাৰ এই দুই তিনিটা গাঁৱৰ গোটেই মানুহৰ ঘৰত ৰাস্তা ঘাট গোটেই বানৰ তলত থাকে। গতিকে আমি অসম চৰকাৰৰ জলসম্পদ বিভাগৰ সন্মানীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক অনুৰোধ জনাওঁ যে তেখেতে যাতে এই বিষয়টো অনতিপলমে তেওঁ এই বিষয়টোত চকু দিয়ে আৰু এটা স্থায়ী সমস্যাৰ সমাধান কৰে। এই বিষয়ে আমি জিলা প্ৰশাসনত কেইবাবাৰো অৱগত কৰাইছোঁ, কিন্তু তেওঁলোকে কোনো ততাতৈয়াকৈ কোনো ধৰণৰ পদক্ষেপ লোৱা আমি দেখিবলৈ পোৱা নাই। গতিকে আমি অসম চৰকাৰক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, আপোনালোকে এই নদীৰ পাবনদীৰ চেকবানটো পুনৰ নিৰ্মাণ কৰি আমাৰ ৰাইজক বানৰ কবলৰ পৰা ৰক্ষা কৰক। কিমানখন গাঁৱৰ ৰাইজে এই চেকবানটোৰ ক্ষতিগ্ৰস্ত হৈছে? এই চেকবানটো ভাঙি যোৱাৰ ফলত আপোনাৰ কমচে কম 6-7টা গাঁও এই পি ডাব্লিউ ডিৰ মাথাউৰি পাৰ হৈ পানী যায়, ৰাস্তা ছিঙি যায়, আৰু এই চেকবানটো বান্ধি দিলে আপোনাৰ পানীটো ডাইৰেক্ট নদীয়েদি গুচি যায়, কোনো সমস্যা নহয়। সেইফালৰ ৰাইজৰ কোনো ক্ষতি নহয়, এইফালৰ ৰাইজৰো কোনো ক্ষতি নহয়। গতিকে আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ, আপোনালোকে জিলা প্ৰশাসনক ইয়াত পঠাওক, স্পট ভিজিট কৰক, ভিজিট কৰি তেওঁলোকে সমস্যাৰ বুজটো লওক, বুজ লৈ এটা স্থায়ী সমাধান কৰি দিয়ক। নাওবৈচাৰ পৰা পুৰন্দৰ গগৈৰ প্ৰতিবেদন, অসম আদিত্য।